আজিৰ ৰেচিপি ভিডিঅ'টো বাহঁতৰ ঘৰৰ পৰা মানে মানুহজনৰ বায়েকৰ ঘৰৰ পৰা যিহেতুকে এতিয়া বাঁহগাজৰ ছিজন নতুনকৈ বাঁহগাজবিলাক ওলাইছে। এয়া বায়ে নতুনকৈ বাঁহগাজৰ খৰিচা থৈছে। গাহৰি মাংস আনিলে আজি বোলে আমাৰ হাতেৰে খাই মানুহজন আৰু মই বনাম বুলি ভাবিছোঁ। খৰিচাৰ লগত গাহৰি বইল অকণমান বেলেগ ধৰণে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। তেনেহ'লে ভিডিঅ'টো শেষৰলৈকে চাব। গুড মৰ্ণিং এভৰিৱান, মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এয়া মই শুকান জলকীয়া কেইটামান পানীত তিয়াই ৰাখিছোঁ অলপ সময় কাৰণে, আৰু এয়া গাহৰি মাংস আৰু পিঁয়াজ অকণমান সৰহকৈ কাটি লৈছোঁ, আৰু এইফালে কেঁচা ধনিয়া লৈছোঁ, আৰু আদা নহৰুখিনি ভালদৰে খুন্দি লৈছোঁ। আৰু আদা নহৰু অলপমান সৰহকৈ খুন্দি লৈছোঁ, যিহেতুকে বইল আঞ্জাত বেলেগ মা মছলা দিয়া নহয়, সেইবাবে আদা নহৰুৰ পৰিমাণটো অলপমান সৰহকৈ দিলে ভাল হয় আঞ্জাখন খাবলৈ। আৰু এইফালে খৰিচা এইখিনি অলপমান পুৰণা, কেইদিনমানৰ আগৰ, এয়াই দিম আমি আঞ্জাত, যিহেতুকে বইল আঞ্জাত অকণমান টেঙা হ'লে খাবলৈ বেছি ভাল লাগে আঞ্জাখন। আৰু নতুন খৰিচাবিলাক যিহেতুকে বৰ বেছি টেঙা নহয়। আৰু এয়া মই এখন কেৰাহী পাতি গোটেই পৰ্কখিনি দি দিছোঁ। এনেদৰে শুকান কেৰাহীখনত পৰ্কখিনি অলপ সময় ভাজি ল'ম, যাতে পৰ্কখিনিৰ পৰা লাহেকৈ অলপমান তেল ওলায়। আৰু এয়া শুকান জলকীয়াকেইটা তিয়াই ৰাখিছিলোঁ যে এইকেইটাও খুন্দি ল'লোঁ। আৰু এয়া লাহেকৈ পৰ্কখিনিৰ পৰা তেল ওলাইছে, আৰু এয়া পিঁয়াজখিনি দি দিছোঁ এতিয়া, আৰু আদা নহৰুবোৰ অলপমান দি দিছোঁ, আৰু অলপমান পিছত দিম। আৰু এয়া খুন্দি লৈ শুকান জলকীয়াকেইটাও দি দিছোঁ। আৰু এনেদৰে লৰাই লৰাই ঢাকন দি দি সিজাই থাকিম 20 মিনিটমান। আৰু এতিয়া কালাৰৰ কাৰণে অকণমান কাশ্মীৰ মিক্স দিছোঁ, জ্বলা নহয়। পৰ্কখিনি 50% মান সিজাৰ পিছতে দি দিছোঁ খৰিচাখিনি। গোটেইখিনি অলপ সময় লৰাই লৰাই ভজাৰ পিছতে দি দিছোঁ কুহুমীয়া গৰম পানী। আৰু এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনখন মাৰি দিম। আৰু এয়া ঢাকন খোলাৰ পিছত যিখিনি আদা নহৰু থাকি গৈছিল সেইখিনি এতিয়া দি দিছোঁ। আৰু এয়া লাহেকৈ পানীটো শুকাই আহিছে, আঞ্জাখনো ডাঠ হৈ আহিছে। আৰু নমোৱা 15 মিনিটমানৰ আগে আগে দি দিছোঁ এয়া জালুকৰ পাউডাৰ অলপমান দিছোঁ, যিহেতুকে ৰঙা জলকীয়াও দিছোঁ। আৰু এয়া গেছটো বন্ধ কৰি একেবাৰে শেষত দি দিছোঁ কেঁচা ধনিয়া ছটিয়াই। এয়া ৰেডি হৈ গ'ল আজি খৰিচাৰ লগত গাহৰিৰ আঞ্জাখন। আৰু এনেদৰে কোনে কোনে খাই ভাল পায় আৰু কোনে কোনে খাইছে জনাব। যদিও নাই খোৱা, এবাৰ হ'লেও আপোনালোকে ট্ৰাই কৰি চাব, খাবলৈ এনেদৰে বহুত বেছি টেষ্ট লাগে। আৰু যিসকলে গাহৰি লাভাৰ, গাহৰি খাই বহুত বেছিয়ে ভাল পায়, সেইসকলে এবাৰ হ'লেও ট্ৰাই কৰি চাবই। এয়া ৰেডি হৈ গ'ল। আজি যদি ৰেচিপিটো চাই মোৰ ভাল লাগিলে লাইক কৰি দিব। আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কিন্তু ফ'ল' কৰিবলৈ পাহৰি যায়। যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে ফ'ল' কৰি থৈ যাব। আজিলৈ আহিছোঁ, ধন্যবাদ।